তালিবানক সমর্থন করে অসমৰ 10 জিলাৰ পৰা 14 জন লোকক ইতিমধ্যে গ্রেপ্তাৰ কৰা হৈছে আৰু এই গ্রেপ্তাৰৰ পিছতে ৰাজ্য জুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তালিবানক সমর্থন কৰি গ্রেপ্তাৰ হৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰ গোৱালপাৰা শিক্ষক আৰু করিমগঞ্জত কৰ্মৰত অসম আৰক্ষীৰ জোৱান গ্রেপ্তাৰ হোৱা সকলৰ ভিতৰত আছে দুজন মৌলানা দৰঙত গ্রেপ্তাৰ হৈছে মৌলানা ফজুল করিম কাসিমি যি এআইডিএফ দলৰ সাধাৰণ সম্পাদক আৰু অসম জামিয়তৰ সাধাৰণ সম্পাদক যাক ইতিমধ্যে নিলম্বন কৰা হৈছে কামৰূপ জিলাত গ্রেপ্তাৰ হৈছে গোৱালপাৰাত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকতা কৰা আবু বক্কৰ সিদ্দিক ওরফে আফগান অভিলেশ আৰু করিমগঞ্জত 21 নং আৰক্ষী বেটেলিয়নত চাকৰি কৰা সাইদুল হকক গ্রেপ্তাৰ কৰা হৈছে আনহাতে হোজাই 65 বছৰীয়া অৱসৰপ্ৰাপ্ত শিক্ষক মৌলানা বছিৰ উদ্দিন লস্কৰো তালিবানক সমৰ্থন কৰি হৈছে গ্রেপ্তাৰ আফগানিস্তানৰ তালিবানৰ উত্থানৰ পিছতে অসমৰ ছ'চিয়েল মিডিয়া তালিবানী সমৰ্থকৰ জোৱাৰ উঠিছিল দেখিবলৈ পোৱা গৈছিল যে যি সময়ত ছ'চিয়েল মিডিয়াত কোনো লোকে যদি পোষ্ট দিয়ে তাৰ কমেণ্টত বা নিজেও পোষ্ট দি হলেও কিন্তু এনেধৰণে ইয়াৰ পাছতে তালিবানৰ উত্থানৰ পিছতে অসমৰ ছ'চিয়েল মিডিয়া তালিবানী সমৰ্থকসকলে সমৰ্থকসকলৰ জোৱাৰ উঠিছিল দৃষ্টিগোচৰ হৈছিল আৰক্ষীৰ বিভিন্নজনে এই ক্ষেত্ৰত আৰক্ষীক জনাইছিলেও তাৰপিছতে আৰক্ষীয়ে অধিক তৎপৰতাৰে ফেচবুক হোৱাটছএপত তালিবানৰ সমৰ্থনত মন্তব্য কৰা লোকসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সোধা পোছা বৰ্তমান অব্যাহত ৰাখিছে তালিবানক সমৰ্থন কৰি গ্ৰেপ্তাৰ ৰাজ্যিক জমিয়ত আৰু এআইডিএফৰ সম্পাদক তালিবান সমৰ্থকৰ বিৰুদ্ধে কঠোৰ এআইডিএফ ৰাজ্যিক জমিয়ত আৰক্ষীৰ জালত পৰা মৌলানা ফজলুল কৰিমক নিলম্বন কৰা হৈছে তৎকালীন এআইডিএফ দলৰ সম্পাদক পদৰ পৰা নিলম্বন কৰা হৈছে কৰিমক ৰাজ্যিক জমিয়তেও নিলম্বন কৰে সম্পাদক কৰিমক পুনৰবাৰ কৈছো যে ইতিমধ্যে আমি জনাইছোৱে যে যি 14 সমৰ্থকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰ ভিতৰত এআইডিএফৰ তথা জমিয়তৰ এগৰাকী সম্পাদক যি সমর্থন করেছিল জমিয়ত আর এআইডিএফের সম্পাদক গরাকিয়ে আর যাক ইতিমধ্যে গ্রেপ্তার করেছে আর এই এআইডিএফের সম্পাদক পদর পরাও এআইডিএফে নিলম্বন করেছে বঙাইগাঁৱৰ হাপাচৰাত হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে দুই পুত্ৰ হত্যা কৰিলে পিতৃক নিহত লোকজনৰ নাম কুহিল উদ্দিন আলী ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আটক কৰিছে দুই পুত্ৰ হত্যাকাৰী দুটাৰ নাম শাহিদুল আৰু জাহিদুৰ কাঠৰ বাটামেৰে প্ৰহাৰ কৰি হত্যা কৰে কুহিল উদ্দিন ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতে চেপা উত্তেজনাই বিৰাজ কৰিছে পুনৰবাৰ কৈছো এই মুহূৰ্তৰ খবৰ দুগৰাকীকৈ পুত্ৰই হত্যা কৰিলে পিতৃক আৰু এই হত্যাকাণ্ডৰ সন্দৰ্ভত ইতিমধ্যে দুয়োগৰাকীয়ে আৰক্ষীকো জানিবলৈ দিছে যে এই ঘটনা সংঘটিত হৈছে পৰিয়ালকেন্দ্ৰিক সংঘৰ্ষ আৰু এই পৰিয়ালকেন্দ্ৰিক কাজিয়া পাছালৰ পাছতে এই ঘটনা সংঘটিত হৈছে দুই পুত্ৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মই যান বাচব লাগে মই মানে ইনকা পাছৰে ধৰি আছো মই পিটি আছো আৰু মাৰিব লাগিছে মাৰাতে মৰি গৈছে আৰু মাৰাতে অলপ মানে আহত হৈছে ৰাতৰ কথা আছে মানে মানুহ ডাকাতে ডাকাতে অলপ মানে মূৰ দিয়া তেজ ওলাল তাৰপিছত 105 কল কৰিছিলাম আহিল তাৰপিছত হস্পিটেলত লৈ গ'ল